এয়া দেখুৱাই দিছোঁ ঢেৰ ল'লোঁ মানে আজি সৰু কোপা আকৌ আপোনাৰ ৰঙালাও আগ এনেকৈ ব্যস্ত থাকক আৰু ভাল ভাল চিন্তাধাৰা মানে পজিটিভ নিগেটিভ নহয় ভাল ভাল চিন্তাধাৰাই জীৱনটো আগবাঢ়ি যাওক। প্ৰথমতে সকলোকে নমস্কাৰ জনাই কিছুমান আচাৰ বনাবলৈ লৈছোঁ, সেয়েহে আপোনালোকৰ মাজলৈ কেমেৰাত বন্দী কৰি লৈ আহিছোঁ। আশা ৰাখিছোঁ আপোনালোকে প্ৰথমবাৰ শেষলৈকে চাব, বৰ বিশেষ দীঘলীয়া ভিডিঅ' নহয়। আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ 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 চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। আহক তেনেহ'লে মইনো আজি কি আচাৰ বনাবলৈ লৈছোঁ আপোনালোকে চাই গৈ থাকক, শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনে লাগিলে। এতিয়া মই বাঁহগাজকেইটা সুন্দৰকৈ গুচাই আছোঁ, চাওক মস্ত এখন ডাঙৰ দা লৈ লৈছোঁ, গুচাই আছোঁ। এই বাঁহগাজকেইটা মই আজি আচাৰ বনাম, ইয়াত কিবা কিবি মিশ্ৰণ কৰিম, কি মিশ্ৰণ কৰিম আপোনালোকে চাই থাকক আৰু লগতে যিসকলে নাজানে নিশ্চয় বনাব পাৰিব। আৰু এবিধ আচাৰ বনাম, কিন্তু একেটা ভিডিঅ'তে দিলে বহুতেই মানে দীঘল হৈ যাব, সেয়েহে ভাবিছোঁ আজি যিটো ভিডিঅ' মই আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ তাৰে আধাখিনি আজি আপোনালোকে চাবলৈ পাব, আধাখিনি কালিলৈ চাবলৈ পাব, সেয়েহে আশা ৰাখিছোঁ চাব। এয়া চাওক ইতিমধ্যে গুচাই হৈছে আৰু এতিয়া মই ৰুকনিৰ সহায়ত সকলোখিনি ৰুকি ল'ম। মানে বাঁহগাজৰ কেইবাটাও মানে আচাৰ বনোৱা পদ্ধতি আপোনালোকক দেখুৱাই থৈছোঁ, কিন্তু আজি অকণমান বেলেগ মানে মই এটা বস্তু ইয়াৰ লগত মিশ্ৰণ কৰি বনাম। কি বস্তু আপোনালোকে চাওক আৰু যদিহে সম্ভৱ হয় আপোনালোকেও বনাব, ফেমিলিৰ মাজত সুন্দৰকৈ খাব পাৰিব। আৰু এইবিলাক মানে বৰ্তমান যিখিনি মানে বতৰৰ ফল বতৰতে খাব লাগে বুলি কোৱাতে এতিয়া যিহেতু ওলাই আছে, সেয়েহে এনেধৰণে আপোনালোকে মানে ৰেডি কৰি থ'লে যেতিয়া বাঁহৰ গাজ নাথাকে তেতিয়া খাই ভাল লাগিব নহয়নে। এইয়া চাওক কলডিল, মানে কলডিলো কাটি আছোঁ, বাঁহৰ গাজো কাটি আছোঁ। কলডিলৰ আচাৰ বনাই আগতে এটা ভিডিঅ' দিয়া আছে, তথাপিতো ভাবিছোঁ আজি আৰু এটা আপোনালোকলৈ আগবঢ়াওঁ। পদ্ধতিটো অকণমান বেলেগ, কিন্তু একেটা মানে ভিডিঅ'তে আপোনালোকে চাবলৈ নাপাব, মই পাৰ্টকৈ দিম। মানে বৰ দীঘলীয়া হৈ গ'লে মানুহ বেয়াও পাব পাৰে বৰ দীঘলীয়া ভিডিঅ' চাবলৈ, সেয়েহে পাৰ্টকৈ দিম, চুটিকৈ দিম, আপোনালোকে চাব। ইতিমধ্যে মই এয়া কাটি আছোঁ কলডিলৰ আচাৰ বনাবলৈ যিকোনো কলডিলৰ মানে যিকোনো কলৰ কলডিল হ'লেই হ'ল। প্ৰথমতে বইল কৰি পানীটো পেলাই দিলে আপোনাৰ ক'লা দাগবিলাক নাইকিয়া হৈ যায়, সেইটো আপোনালোকে নিশ্চয় জানে। ইতিমধ্যে এইফালে মন কৰক কলডিলখিনি কাটি হ'ল, ভোট জলকীয়া, বাঁহগাজ সকলোখিনি যোগাৰ কৰি ল'লোঁ। প্ৰথমতে এতিয়া মই বাঁহগাজখিনি বনাওঁ। টোটেল 100 বিধ আচাৰ বনালোঁ, মোৰ চেনেলত আপোনালোকে চাব। বাঁহগাজৰ আচাৰ বনাবলৈ তেনেই সহজ। এয়া চাওক মস্ত ডাঙৰ কেৰাহী এটা পাতি লৈছোঁ, তেল অলপ জোখমতে লৈছোঁ, সৰিয়হৰ তেল। এতিয়া মই পাঁচফোৰণ অকণমান দিম, তাৰপৰা বাঁহগাজখিনি সুন্দৰকৈ ভাজি ল'ম। ভাজি লোৱাৰ পাছত আপোনাৰ এটা এটাকৈ যোগ কৰি যাম, যেনে ভোট জলকীয়া, হালধি, নিমখ, ৰেড চিলি অকণমান, মানে ৰংটো ধুনীয়া হ'বৰ বাবে। এয়া চাওক যোগ কৰিলোৱে ইতিমধ্যে। আৰু লগতে মানে ইয়াত অলপ কলডিল মিশ্ৰণ কৰিম। মানে এহাতে মোবাইল এহাতে আপোনাৰ কাম কৰি আছোঁ, মানে আজি কেমেৰা ধৰা মানুহ নাই, সকলো কামত ব্যস্ত। আৰু বেছিভাগ মই সন্ধিয়া টাইমতে ভিডিঅ'বিলাক বনাওঁ, কিয় জানেনে, দিনটো হোটেলত ব্যস্ত থাকোঁ, সেয়েহে সন্ধিয়া টাইমত বনাওঁ। আৰু যিবিলাক মই ৰেচিপি বনাওঁ সেইবিলাক কিন্তু আগবেলাই বনাওঁ, মানে আগবেলা বনালৈ মানে দুপৰীয়া সময়ত খাব পৰা হ'ব দিয়কচোন, সেই তেনেধৰণে বনাওঁ। আৰু লগতে ইয়াত মই সকলোখিনি যোগ কৰিলোঁ দেই, কলডিল, ভোট জলকীয়া, নিমখ হালধি সোৱাদ অনুসৰি, আৰু লগতে অকণমান আপোনাৰ ৰেড চিলি ৰংটো ধুনীয়া হ'বৰ বাবে, আৰু লগত আদা নহৰু, সেইটো অৱশ্যে থাকিয়ে গৈছিলে। মই যিকোনো আচাৰ বনালে আদা নহৰু দিওঁৱেই। এই আচক সকলো মানুহ দেখিছেনে কামত ব্যস্ত, মানে আমাৰ ঘৰত কোনো এনেই নাথাকে, সকলোৱে কামত ব্যস্ত থাকে, যিহেতু আমাৰ হোটেল আছে জানেই। এইখিনি আচাৰ ইমানতে সামৰিছোঁ। কলডিলৰ আচাৰ কালিলৈ আহি আছে, আপোনালোকে চাব কেনেধৰণে বনাম। আধাখিনি থৈ দিছোঁ, আজিলৈ আহিছোঁ, বাই বাই।